মই বেংগালোৰ পৰা আহি পায়ে তোমাৰ মালে ফোন কৰিছিলোঁ বিয়াৰ খবৰ ল'বলৈ। সেই তেতিয়াইতো গম পালোঁ। আচ্ছা সেইবোৰ বাদ দিয়া, মনদীপাৰ এতিয়া কেনেকুৱা অৱস্থাটো? ট্ৰিটমেণ্ট চলি আছে, গুলি লগা ভৰিটোত চাগে চাৰ্জাৰী কৰিব লাগিব। মোক যদি সঁচাকৈয়ে নিজৰ বুলি ভাব তেন্তে ডিভোর্সের কারণে এতিয়া দৌড়া দৌড়ি নকরবি। মই সিমিক সময় দিবলৈ কোৱা নাই, তোক নিজক সময় দিবলৈ কৈছো। উঠিলে? গুড মৰ্ণিং। মৰ্ণিং বীৰনাপ। জিওক জিওক এবাৰ চাব পাৰিম নেকি? বৌ আপুনি কি কথা কৈছে? এবাৰ কিয়? আপুনি দেখোন ইয়াতে থাকিবই, জিওৱে আপোনাক কাক মই বাই ঘৰতে ভণ্টি কোন ভণ্টি কিয় আমাৰ ঘৰলৈ আহিব যে তোমাৰ ইয়াত আৰাম কৰি আছে যে ভণ্টি নহয় ভাইটি। কিন্তু মোক ভণ্টি হে কোনে শিকাইছে এইবিলাক তোমাক? হা খুৰাই খুৰাইটো একো কোৱাই নাই। তেনেহলে ক'ত শিকিছে? স্কুলত? দ্বিতীয় এদিন যদি এনেকুৱা কথা কোৱা মই কিন্তু তোমাক ঘৰৰ পৰা বাহিৰ কৰি দিম। আৰু এটা কথা মগজত সুমুৱাই লোৱা, কিশোৰ এখন ঘৰলৈ কেতিয়াও নাহে। সেইবোৰ জনাৰ তোমাৰ প্ৰয়োজন নাই। সি ভাল নহয়। ভাল দোষটো বহুত ভাল, তুমিহে মাজে মাজে বেয়া হোৱা। কি কি কৈছা? তুমি মাজে মাজে বেয়া হোৱা। কি পংখী আৰু আপোনালোকৰ ঘৰত নাথাকে। পংখী আৰু আপোনালোকৰ ঘৰত নাথাকে। Thank you.
আছিল। মা জিও মা জিও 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 মোক মাফ করে দিয়া বেটা, মোক মাফ করে দিয়া যা, মোক মাফ করে দিয়া। মা এই মুহূর্তত কিন্তু তোর আর সিমির মাজত একো পার্থক্য দেখা পাওয়া নাই। মই কিছু দিনে দিনে তো আত্মকেন্দ্রিক হয়ে গেছ, কি হয়েছে তোর? মই তোমাক কব নোৱাৰিম বৰমা, কাকো বিশ্বাস কৰিবলৈ মন নোযোৱা হল মোৰ। মানুহৰ ইটোৰ পিছত সিটো রূপ দেখিছো। এনেকৈ হলে কিন্তু তই নিজক হেরুয়াবি। জিও ভালে আসানে বেটা? উঠর পড়া খতুন আছে বৃষ্টি, উঠর পড়া খতুন আছে বৃষ্টি, কি হল, কি ভাবি আছ বলা। আমি যাওয়াতো ভাল হব জানো, কিবা সুবিধাবাদী যেন লাগিব নেকি? কি সুবিধাবাদী? মানে সিমি ঘরত নোহার সুবিধা লৈ যোৱা যোৱা লাগিব। তোমার নিজৰ ঘৰ নাই, দাদা ঘৰত থাকিবলে তুমি নিজৰ ঘৰটো তলা মাৰি যাবলৈ ওলাইছা। মই কিন্তু এমা মানহে তাত থাকিম, সি সহজ হোৱালৈকে। হব, এইবোৰ সময়ত হৈ থাকিব। বলা, গাড়ী ৰৈ আছে। তই সিমিক যোগাযোগ কৰিছিলি নে? কালিয়ে ফোন কৰি চাইছিলোঁ, ৰিসিভ নকৰিলে। আৰু নকৰোঁ। নকৰিবি কিয় আকৌ? ৰাতিটো বহুত ভাবিলোঁ। সিমি বৈ মোৰ বেমাৰটো লুকুৱাটোক মই বেয়া পাবলগীয়া একো নাই। মই দাদাক নকবলৈ কৈছিলোঁ, কিন্তু মই ইমান সহায় কৰাৰ পিছতো যিজনী মানুহে মোক ঘৰৰ পৰা উলিয়াই দিব পাৰে সেইজনী মানুহে ইমানখিনি কষ্ট পোৱাটো প্ৰাপ্য। এই মুহূৰ্তত কিন্তু তোৰ আৰু সিমিৰ মাজত একো পাৰ্থক্য দেখা পোৱা নাই। মই কিছু দিনে দিনে তই আত্মকেন্দ্ৰিক হৈ গৈছ, কি হৈছে তোৰ? মই তোমাক কব নোৱাৰিম বৰমা, কাকো বিশ্বাস কৰিবলৈ মন নোযোৱা হল মোৰ। মানুহৰ ইটোৰ পিছত সিটো ৰূপ দেখিছো। এনেকৈ হলে কিন্তু তই নিজক হেরুয়াবি। তোক নিজৰ লৰা লৰা লাগিছিল তোর ভাল স্বভাবৰ কাৰণে, জীৱনটোক লৈ সুখী হোৱাৰ কাৰণে। এতিয়া দেখিছো তোতকৈ অসুখী আৰু কোনো নাই। নিজকে সলা, যদি কিবা ভুল কৰিছ শুধৰাবলৈ চেষ্টা কৰ, সময় পাৰ হোৱা নাই। আহ। জিও
ভালে আছানে বেটা? জিও তেনেকৈ কিয় কৈছা? নাপায় নহয়। মই অকল তোমাৰ লগতে থাকিম, মই আৰু বেলেগৰ লগত নাযাও। তোৰ মনৰ ভিতৰত কি চলি আছে ক? অশান্তিবোৰ পুহি ৰাখিলে কষ্ট হয়। কি বুলি কম মই নিজে নাজানো, যেতিয়া ভাবিব পাৰিম তেতিয়া কম। চোৱা তুমি কিমান লাকি, ভাবি চোৱা তোমাৰ দুজনীকৈ মা আছে, হয়নে? উঠৰ পৰা সতোন আছে বৃষ্টি। উঠৰ পৰা সতোন আছে বৃষ্টি। মই অকল তোমাৰ লগতে থাকিম, মই আৰু বেলেগৰ লগত নাযাও। চিমি বৌয়ে তোমাক নিবলৈ অহা নাই নহয়? আজিৰ পৰা চিমি বৌ আমাৰ লগতে থাকিব। কি? কিয়? জিও এনেকৈ ক'ব নাপায়। তোমাৰ মা এইজনীও। চোৱা তুমি কিমান লাকি, ভাবি চোৱা তোমাৰ দুজনীকৈ মা আছে, হয়নে? তোমাৰ মা বিৰি নাই বেটা? মই কেতিয়াও কাৰো মা হ'ব নোৱাৰো। বৌ ৰ'বচোন, আপুনি নাকান্দিব। জিও চোৱা, জিও আমি কেতিয়াও কাকো আমাৰ কথাৰে কন্দুৱাব নালাগে, কন্দুৱালে ভগৱানে দুখ ধৰিব। সেইকাৰণে জীৱনত কেতিয়াও কাকো নকন্দুৱাবা। তুমি চিমি বৌক চৰি ক'বানে? কম। যোৱা, চৰি কোৱাগৈ।
তোর মনের ভিতর কি চলি আছে ক, অশান্তিব পুহি রাখিলে কষ্ট হয়। কি বলে কম মানে নিজে নজানো, যেটা ভাবিব পারিম তেতিয়া কম। তোর ডাঙর কিবা এটা হয়েছে। মোর বেমারত কই আর কিবা ডাঙর হব পারে জানো বর্মা? দেহর বেমার ঠিক হয়ে যাব, কিন্তু মনের বেমারের চিকিৎসা করা তো বেশি প্রয়োজন। কি হয়েছে ক? কি বলে কম, যা কি সেলফিশ বলে কেউ ভবা নাছিল, তা এনেকা একটা বদনাম জাপি দিব বলে কেউ ভবা নাছিল। তাই মানে কোনে? বীরিণাই। বীরিণা বলে তুমি কেন জানিলা? তোর জীবনলৈ এজনী ছোৱালী আহিছে, তাই বীরিণা। ক কি হয়েছে? তাই কবলে লাজ নাপালে, মোর লাজ লাগিছে তোমাক কবলে। কথা বহলাই নাথাকিবি কিছু, ক কি হয়েছে?